Hello dear student, welcome to the online classes of Nucleus Academy. Myself Osim Jyoti Kalita, Department of Mathematics. Today we are going to discuss about the chapter Trigonometry. Ami Trigonometry chapter to oddhyayan koribole goisu. And this video and this class is divided into two parts. The first part for all those newly enrolled students. Pratham part to ki korisu ami tuta bhagot bibhakto korisu. Pratham part to ami ki korisu jibilam notun ke admission hoise karon amar agote zoom appot class hoi goise jikini bostu hoitu notun student kini poa nai. And the second part is for all students. Gotti student bilagor karone second part to thakibo. इकोनॉमी दुता पार्ट डिवाइड कर मे बी किमान किमान दीघल हो तुम क्लास तो शेष कर बट इट इज डिवाइडेड इनटू टू पार्ट्स द फर्स्ट वन फॉर ऑल दोज न्यूली एनरोल्ड स्टूडेंट्स एंड ऑल द स्टूडेंट्स हू डिडंट अटेंड द क्लास माय फर्स्ट क्लास सो नाउ वी आर मूविंग टू द चैप्टर ट्रिग्नोमेट्री ट्रिग्नोमेट्री इट इज द ब्रांच ऑफ मैथमेटिक्स मैथमेटिक्स शाखा केनेकुवा शाखा एंड वेयर वी डील विथ द एंगल्स ऑफ ए ट्राइंगल्स जो आम ट्राइंगल एंगल ऊपर डिस्कशन साइड ऊपर डिस्कशन ट्रिग्नोमेट्री टू एंटर द मेन चैप्टर टू एंटर द साइन कॉस टेन व्हिच यू हैव ऑलरेडी डिड इन योर क्लास 19 राइट जो तुम लोग क्लास 19 ये बस्तु अलग अलग पाया बस्तु तुम लोग साइन कॉस टेन पाया मेन चैप्टर तो जो आगते आम किसान थियोरी अकमान डिस्कशन कर एंगल ऊपर सो व्हाट इज एन एंगल एंगल की है एंगल तो की हम से वी ऑलरेडी नो दैट रे आम रे जान रे मीन्स रश्मि है न ओ राइट सपोज ए टू इयर सेंटर दिस इज द सेंटर ऑफ द रे ओ इक सेंटर को रश्मि टू एंटी क्लॉकवाइज डिरेक्शन एंटी क्लॉकवाइज मानने घड़ी तो काटा एनेक घूरे एंटी क्लॉकवाइज मानने घड़ी तो काटार विपरीत दिख राइट सी जो विपरीत दिशा घूरे घड़ी काटार विपरीत दिशा घूरे इन द एंटी क्लॉकवाइज डिरेक्शन सपोज इनके घूरी गल घूरी पाले सो निश्चय दिस इज द इनिशियल साइड साइड बोले बोलो आरो एटू सपोज टर्मिनल साइड टर्मिनल साइड हैने ना से यहाँ पे एंगल क्रिएट हो धरी लैस अभी तो थीटा ए एंगल टू आम कौन पॉजिटिव एंगल धनात्मक को पॉजिटिव एंगल और जो रे टू सिंपल बस्तु यार मूवमेंट टू यार रोटेशन टू जो क्लॉकवाइज है क्लॉकवाइज मानने घड़ी काटा जनेक घूरे दिशा जो घूरे तक आम कम निगेटिव एंगल तमें तक माइनास दी निगेटिव एंगल Right. That means angle should be positive or negative. It is depending upon the rotation of its direction. Yeah, direction or upper depend kori ba kun phale hi ghori se. He jodi amar ekdom simple bostu. Ami jodi hath khone na gelo, he jodi upper or phale na gelo uthi hoyse na hoy. Tetia ale he to positive angle hobo. Aro jodi enake dhori lo anubhumik form. This is the horizontal position of my hand, right? और जो यू एनेक घूर लाइन तक निगेटिव एंगल एकदम सिंपल बस्तु एंगल शुड बी पॉजिटिव और निगेटिव इट इज डिपेंडिंग अपॉन द डायरेक्शन ऑफ हिज रोटेशन राइट इफाले घूरी पॉजिटिव इफाले घूरी निगेटिव दैट मीन्स वी ऑलरेडी नो द मेजरमेंट ऑफ एंगल्स इन डिग्री डिग्री आम आगते एंगल कोण माप आम शिकी आ
in the measurement of unit of the measurement is degree, and which is also called the sexagesimal system, right? Sexagesimal system or degree measure. আমি যিবিলাক আগতে এংগল শিকি আহিছো নহয় সেইবিলাক সব আমি ডিগ্ৰী মেজাৰমেণ্টত শিকি আহিছো, ৰাইট? সো ডিগ্ৰী মেজাৰমেণ্টত শিকি অহাৰ পিছত তাৰমানে এটা এংগল যদি 30 ডিগ্ৰী থাকে, দেট মিনচ আমি আকৌ কি পাম, মাইনাছ 30 ডিগ্ৰী এংগলো পাব পাৰো, পাৰোনে নাই? 30 ডিগ্ৰী এংগলটোক আমি পজিটিভ বুলি কওঁ, তাৰমানে আল্টিমেটলি ইমানমান গৈছে, তো এইটো কিমান হব, 30 ডিগ্ৰী, তাৰমানে ই এনেকে ঘূৰিছে, ৰাইট? আৰু যদি আমি মাইনাছ 30 ডিগ্ৰী বুলি কওঁ, তেতিয়াহলে আমি বেলেগ একো নুবুজো, জাস্ট আমি এংগলটো কিমান ডাঙৰ হব সেইটো ঠিকে লাগিব, মেইন কিমানে ডাঙৰ হব, বাট ইট ইজ মাইনাছ 30 ডিগ্ৰী। মাইনাছ চাইনটো সন্মুখত অহাৰ কাৰণ এইটোৱে যে ইয়াৰ মুভমেণ্টটো ক্লক ৱাইজ ডিৰেকশ্যনত হৈছে, ঠিক আছে? তো এংগলটো নেগেটিভো হব পাৰে, পজিটিভো হব পাৰে, ৰাইট? নাও দ্য সেক্সাজেসিমাল সিস্টেম অৰ ডিগ্ৰী মেজাৰ, the sexagesimal system or degree measure is sexagesimal system or degree measure. সেক্সাজেসিমাল সিস্টেমৰ ডিগ্ৰী মেজাৰ যিটো বস্তু আমি আগতে পঢ়ি আহিছো, হয়নে নহয়? ৰাইট? এটা এংগল যদি একদম চিম্পলি আমি এটা বস্তু চাওঁ, গোটেই এংগলটো যদি ৰেডাল এইখিনিত থাকে, সি যদি মই এণ্টি ক্লক ৱাইজ মুভমেণ্টে ললে, সি যদি ঘূৰি আহি কিনে সি আগৰ পজিচনটোৱে পালে, ঘূৰি আহি কিনে আগৰ পজিচনটোৱে যদি পাইছে নহয়, তাক আমি কি বুলি কওঁ, 360 ডিগ্ৰী, ডেট মিনচ আ কমপ্লিট এংগল, তাৰমানে এটা সম্পূৰ্ণ কোণ, কিমান হব এইটো, 360 ডিগ্ৰী, হয়নে নহয়? 360 ডিগ্ৰী, 360, ডেট মিনচ দেয়াৰ আৰ 360 ইকুৱেল পাৰ্টছ অফ দ্য এংগল, তাৰমানে ইয়াৰ 360টা কি আছে, সমান সমান ভাগ আছে, তাৰমানে বস্তুটো কেনেকুৱা, যে এটা ভাগ, দুটা ভাগ, তিনটা, চাৰিটা, ফ'ৰ, ফাইভ, ছিক্স, ছেভেন, এনেকে আপ টু ইয়ালৈকে কিমান হব, দিছ ইজ দ্য ৰাইট এংগল, এণ্ড ৰাইট এংগল মেজাৰ্ছ বাই 90 ডিগ্ৰী, অৰ্থাৎ সমকোণটো আমি কেনেকে জুখিম, 90 ডিগ্ৰী, তাৰমানে এইখিনিলৈকে একচুৱেলি ইকুৱেল 90 পাৰ্চেণ্ট, এনেকে ইকুৱেল 90 90 90 90, চাৰিটা 90 পাৰ্চেণ্ট লগ লাগি কিনে কিমান হৈছে, 360 ডিগ্ৰী এংগল ক্ৰিয়েট কৰিছে, ৰাইট? চ' দেয়াৰ আৰ চাম চাব ডিভিজন অফ দ্য ডিগ্ৰী, কেনেকুৱা হয় মই দেখাই দিছো, চাই যাবা, ধৰি লোৱা দ্য 360 ইকুৱেল পাৰ্টছ, দিছ ইজ 360 ডিগ্ৰী, ইফ উই টেক অনলি ওৱান পাৰ্ট, গম পাইছে না, 360 ভাগৰ যদি আমি এটা পাৰ্ট লওঁ, সৰু এটা পাৰ্ট লওঁ, হুইচ ইজ কল ওৱান ডিগ্ৰী, ইমানো নহয়, ইমানতচেও সৰু হব, আমি হাতেৰে আঁকিলে এনেকুৱা যেন দেখি, ডেট মিনচ ওৱান ডিগ্ৰী ইজ এ ভেৰি স্মল এংগল, অৰ্থাৎ এক ডিগ্ৰীটো হৈছে বহুত সৰু কোণ, দিচ ইজ কল ওৱান ডিগ্ৰী, ওৱান ডিগ্ৰী ইজ এ ভেৰি স্মল এংগল, ইফ উই ডিভাইড দ্য ওৱান ডিগ্ৰী ইনটু 60 ইকুৱেল পাৰ্টছ, আমি যদি এক ডিগ্ৰীক ন সমানে 60টা ভাগ কৰিলো, সমানে 60টা যদি আমি ভাগ কৰিলো, তাৰ পিছত আমি এক ভাগ ল'ম, চাবা দেই, ইয়াত আঁকিব নোৱাৰিম কিন্তু, ইট ইজ নট ইম্পচিবল, বাট ইট ইজ ভেৰি ডিফিকাল্ট টু ড্ৰ ইন হিয়াৰ অন বোৰ্ড অৰ অন পেপাৰ, ৰাইট? আমি এইটো আঁকিব নোৱাৰো ডাইৰেক্টলি, এইটো কনচেপশ্যনটো লৈ লোৱা, তাৰমানে 360 এটা ভাগ ললে, 360টা ভাগ আছে, তো ইয়াতে সৰু সৰু 360টা ভাগ আছে, সেইকাৰণে 360 ডিগ্ৰী, 360 এটা ভাগ যদি লওঁ, তেতিয়াহলে তাক আমি কম ওৱান ডিগ্ৰী, এগেইন উই ডিভাইড দ্য ওৱান ডিগ্ৰী ইনটু 60 ইকুৱেল পাৰ্টছ, তাৰমানে আকৌ যদি আমি ওৱান ডিগ্ৰীটো 60টা সমান সমান ভাগত ভাগ কৰি দিওঁ নহয়, তাৰে এটা ভাগ ললে আমি কম ওৱান মিনিট, ডেট মিনচ ওৱান মিনিট ইজ দ্য এংগল, ওৱান মিনিট is the angle which is a small part of this 1 minute, or 1 minute to me,
That means 1 minute is 1/60 degree. Or 60 minute equal to 1 degree. तार मने एक degree मने ऐसे 60 minute. मने था कितना समान समान पाए. आपको दोरी लो. आपको दोरी लो. Imagine, just imagine. Is a 1 minute to us. मने यार तो साथी था भाग. तार ऐटा भागोट की थी वो. 1 minute. He 1 minute took to me equally 60. Aru satita homan bhagot bhag kori de. Just imagine. Kolpona kori de. Aru satita homan bhagot bhag kori de. Aru tare eta bhag lo cha. Tak koma me 1 second. Tak koma me 1 second. 1 second means no need to be right. I am going to provide the notes on this today's theory through WhatsApp group. So no need to be right, just understand. 1 second is the 1/60 minute. This is the symbol of minute, right? तो हमने 1 second, 1 second मने इसे 1/60 minute. साथी भागोर, 1 minute और साथी भागोर, 1 भागो, अमी 1 second बोलिगो. ठीक है सें? आरो 1 degree साथी भागोर 1 भागो का मी 1 minute बोलिगो, right? ओके, ठीक है सर. That means we know that the fractional parts of degrees, which is if we divide one degree into 60 equal parts, then if we take one part which is called is minute. 1 minute. 1 minute is 1/60 degree. Another, if we divide the 1 minute into another 60 equal parts, then it is called a second. बुझे कुछ है ना? Sorry. 1 degree equal to 60 minute. 1 minute equal to 60 second. That means 1 second equal to 1/60 minute. Right. এগুলা তার মানে কি হইছে কি হরু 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 এতিয়া ডোন্ট মেস উইথ দ্য ডিগ্রি সরি মিনিটস এন্ড সেকেন্ডস উইথ দ্য মেজারমেন্ট অফ দ্য মিনিট হ্যান্ড এন্ড সেকেন্ড হ্যান্ড অফ এ ওয়াচ রাইট তার মানে ঘড়ির কাতার মিনিট আর সেকেন্ডটোর লগত এইটো তুলনা নকৰিবা এইটো হইছে কি দিস ইজ দ্য পার্টস অফ দ্য অ্যাঙ্গেলস রাইট এইবিলাক কেনেকুৱা হয় ফ্ৰেকচনেল পাৰ্টছ অফ দ্য এংগলছ কেনেকুৱা ওৱান ডিগ্ৰী মানে মনত ৰাখিবা 360 degree হয়নে নহয় এটা সম্পূৰ্ণ কোণ দ্য কমপ্লিট এংগল ইজ মেজাৰ্ছ বাই 360 degree ইন হেক্সাডেসিমেল চিষ্টেম দেট মিনছ ডিগ্ৰী মেজাৰ আমি এটা 360 degree হিচাপত বুজি পাওঁ চ' 360 degree এংগলটো আমি যদি ইকুৱেলি 360 পাৰ্ট লওঁ তিনিখন ষাঠিটা ভাগ লওঁ তাৰে এটা সৰু ভাগ মানে যিটো 1 degree হ'ব কোনোমান যন্ত্ৰপাতত ইন দ্য প্ৰট্ৰেক্টৰ এইটো ডাইৰেক্টলি ভিজিবল হয় 1 degree তো কিমান হব কাৰণ তাত 180 degree লৈকে থাকে নহয় তাৰে সেই ওৱান এটা পাৰ্ট সৰু এটা পাৰ্টক আমি কওঁ 1 মিনিট ৰাইট ঠিক আছে চৰি 1 degree সেই 1 degreটো আকৌ 60টা সমান ভাগ কৰি ইকুৱেল 60 পাৰ্টছ তাৰে এটা ভাগ ল'লে আমি পাওঁ 1 মিনিট পাম আকৌ সেই 1 মিনিটটো ইমাজিন কৰি যাবা সেই 1 মিনিটটোৱে ইমান সৰু হ'ব যে আমি আঁকিব নোৱাৰিম সেই 1 মিনিটটোৰ 60টা আকৌ ভাগ কৰি ললে সেই ষাঠিটা ভাগৰ যদি আমি এটা ভাগ লৈ লওঁ নহয় সৰু তেতিয়াহ'লে তাক কম আমি 1 second ডেট মিনছ 1 মিনিট ইকুৱেল টু 60 second এণ্ড 1 degree ইকুৱেল টু 60 মিনিট ৰাইট ক্লিয়াৰ নাও উই আৰ মুভিং টু দ্য চাৰ্কুলাৰ চিষ্টেম দ্য মেজাৰমেণ্ট অফ এন এংগল ইজ ইন এনাদাৰ চিষ্টেম হুইচ ইজ কল্ড চাৰ্কুলাৰ চিষ্টেম অৰ্থাৎ আমি ন কোণৰ মাপ যেনেকে তুমি ভলিউম ভলিউম জুকিলে তুমি লিটাৰো কব পাৰা আৰু কি কব পাৰা চেণ্টিমিটাৰ কিউবো কব পাৰা হয়নে নহয় দুয়োটা ইউনিট কি হয় বেলেগ বেলেগ দেখাত হয়নে নহয় এটাই কি বুজায় চেণ্টিমিটাৰ কিউব বুজাব আৰু এটা কি বুজাব লিটাৰ বুজাব ৰাইট এতিয়া চাবা এইটো এটা চাৰ্কল ভাল মানে নতুন কে আহিলো
schematically this is the circle. Yak ko mami circular system. Circular par aise na hai circular system. In this system, measurement units of the measurement of an angle is radian. That means radian ki value is what? It is O. Suppose. Which is the radius of the circle? Radius means behar dhau. Jaha kami simply ki hai buja? R. R means the radius of the circle. Right? Radius. Suppose ami tu gome prishu. Enne ghurile. It is whether ghurile ki ho? Positive angle, no? Enne ghuri gome. So ghuri ghuri ami ekhi ni prishu. এইটো আমি কি কম আর বৃত্তসার সো আর এটা লেন্থ আছে মানে এল সে এ বি বৃত্তসারটোর দৈর্ঘ্য কিমান এল দ্য লেন্থ অফ দ্য আর এ বি ইজ এল ধরে লৈছো আর ই ন ইয়াত এটা এঙ্গেল ক্রিয়েট করেছে যাক আমি নাম দিছো থিতা ইয়াস ন থিতাটোক আমি রেডিয়ান মেজারমেন্টত জুখি কেনেকুৱা এটা লিখি थीटा रेडियन थीटा रेडियन और थीटा रेड एने का दिलो हो और थीटा ऊपर जो दिया था सी दी दिया स्मॉल सी एता जो दी दिया ना तेतियो आमी तक रेडियन है मुझे एंड व्हिच इज डिफाइंड एज एल बाय आर एल बाय आर मींस आर्क लेंथ বৃত্তসাপটোর দৈর্ঘ্যটোক যদি তার বেহার দরে ডিভাইড করে দিও ইফ উই ডিভাইড দ্য আর্ক লেন্থ এল by the radius of the circle r then we get the angle theta as the radian measurement of the angle অর্থাৎ এটা বৃত্তচাপক তার যদি বেহার ধরে আমি হরণ করি দিও তেতিয়ালে সি যিটো কোণ কেন্দ্ৰত উৎপন্ন কৰিব নহয় তাকে আমি রেডিয়ান মেজারমেন্ট বুলি কওঁ হয়নে নহয় রেডিয়ান মেজারমেন্ট অফ এন এংগল তার মানে থুলমূলকে কৈছো মই থিওরি কিনে লেট এন আর্ক অফ লেন্থ এল subtend an angle theta at the center of the circle at the center of the circle arc of length L subtend an angle theta at the center of the circle with radius R with radius R then theta radian equal to L by R. অর্থাৎ অসমীয়াত যদি আমি কওঁ কথাটো L দৈৰ্ঘ্যৰ বৃত্তচাপ এটাই যদি R বেহাৰ্ধৰ বৃত্ত এটাৰ কেন্দ্ৰত থিতা কোণ উৎপন্ন কৰে তেতিয়াহলে থিতাৰ মাপটো হ'ব ৰেডিয়ানত আৰু তাক আমি গম পাম এল বাই আৰ অৰ্থাৎ বৃত্তটোৰ বেহাৰ ধৰে যদি বৃত্তচাপটোৰ দৈৰ্ঘ্য হৰণ কৰো সি কেন্দ্ৰত উৎপন্ন কৰা কোণটোৰ মাপকে আমি কম ৰেডিয়ান মেজাৰমেণ্ট অফ এন এংগল অৰ্থাৎ তাক আমি ৰেডিয়ান অসমীয়াত ইয়াক ৰেডিয়ান বুলিয়ে কোৱা যায় ঠিক আছে নাও সে which is R. আমি এনেকুৱাকে বৃত্ত চাপটো লৈছো এনেকুৱাকে বৃত্ত চাপটো লৈছো মানে এইফালে যাতে ন ও এৰ যিটো লেন্থ আছে মানে এল এল টো ন ইয়াৰ ৰেডিয়াছ হৈ গ'ল আৰ্ক এ বি তাৰমানে এইটো ইকুৱেল নহয় দেই ইয়াৰ পৰা ইয়ালৈকে এইটো কি চিধা এইটো ইকুৱেল পোৱা নাই
আমি কি কৈছো বৃত্ত সাপ্তৰ দৈৰ্ঘ্যৰ কথা কৈছো এই বৃত্ত সাপ্তৰ দৈৰ্ঘ্যটো যদি বৃত্তটোৰ ব্যাসাৰ্ধৰ সমান হয় তো ইয়াৰ যিটো এংগল ক্রিয়েট হ'ব থিতা সেই থিতাটো হ'ব একচুৱেলি ওৱান ৰেডিয়ান কিয় হ'ব Since we know that theta equal to L by R and we have already taken the length of L is equal to R. That means R by R which is 1 and which is in the measurement radian. Tarmane ami jodi byakhardor saman vritta sape. Byakhardor saman sabare byakhardor saman vritta sape. Kendrot utpanna kora kontuke ami ki kom এক ৰেডিয়ান বুলি কম বুজি পাইছা নাই থিয়ৰিটো বাৰু মই দি দিম তাতে লিখা যাব থিয়ৰিটো না চাই যাবা চেন ই ঘূৰি থাকিল ঘূৰি আহি কিনে চাবা দেই এটা কথা মনত ৰাখিবা ই যদি আমি এনেকে লওঁ নহয় তেতিয়া কিন্তু এইটো মাইনাচ ওৱান হব মই কথাটো আগতে কৈ দিওঁ ইয়াৰ যদি লেংথটো লেংথে থাকিব হয়নে নহয় আৰটোতো আৰে থাকিব ইয়াক কিন্তু তেতিয়া আমি কি কম মাইনাছ থিতা কাৰণ সদায় এংগলটো মাইনাছ বা প্লাছ কৰ কাৰ ওপৰত ডিপেণ্ড কৰিব সি একচুৱেলি কেনেকে ঘূৰিছে ক্লক ৱাইজ ডিৰেকশ্যনত ঘূৰিছে নে এণ্টি ক্লক ৱাইজ ডিৰেকশ্যনত ঘূৰিছে বুজি পাইছা ঠিক ধৰি লোৱা এই এংগলটো নহয় ই এনেকে ঘূৰি আছে ঘূৰি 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 আহি গোটেইখিনি মানে তো ইয়াৰ ক্ষেত্ৰত থিতা ইকুৱেল টু কিমান হ'ব 360 ডিগ্ৰী থিতা মানে তো আমি আকৌ জানো এল বাই আর অলপ আগতে আমি পাইছো 360 degree. অফ দ্য আর্ক এতিয়া আর্ক বুলি গলে নহয় এই গোটেই সার্কামফেরেন্স টু বৃত্তটোৰ পৰিধিতে এইটো বৃত্ত সাপ্ত হৈ যাব হয়নে নহয় এটা বৃত্তৰ সবতকে দীঘল আর্ক কোনটো হব হয়নে নহয় দ্য লংগেষ্ট আর্ক অফ এ সার্কল অফ এনি সার্কল ইজ দ্য সার্কামফেরেন্স অফ দ্য সার্কল দ্যাট মিন্স বৃত্তটোৰ পৰিধিটোৰকে দীঘলটো আৰু কোনো ধৰণৰ বৃত্ত সাপ্ত থাকিব নোৱাৰে ডাঙৰ হয়নে নহয় ই গোটেইটোৱে কি হব এল এর পৰা এলৈকে ঘূৰিলে আৰু এই ক্ষেত্ৰত এল ইকুৱেল টু কিমান হ'ব 2 পাই আর বিকজ সার্কামফেরেন্স অফ দ্য সার্কেল হয়নে তো এইটো কিমান হ'ব 2 পাই আর আর ক্যানসেল কৰিলে আমি পাম 2 পাই ইকুৱেল টু 360 ডিগ্ৰী 2 পাই ইকুৱেল টু 360 ডিগ্ৰী দ্যাট মিন্স পাই ইকুৱেল টু 180 ডিগ্ৰী অর্থাৎ পাই ইকুৱেল টু কিমান হ'ব 180 ডিগ্ৰী হিয়ার পাই টু এইটো ক্ষেত্ৰত তুমি পাই টু একচুৱেলি কি হয় আমি যদিও লিখা নাই দিস ইজ পাই রেডিয়ান ইকুয়াল টু 180 ডিগ্রি অর্থাৎ পাই রেডিয়ান মানে হব 180 ডিগ্রি হুইচ ইজ দ্য রিলেশনশিপ বিটুইন দ্য ডিগ্রি মেজারমেন্ট অফ এন এঙ্গেল এন্ড রেডিয়ান মেজারমেন্ট অফ এন এঙ্গেল অর্থাৎ এইটোৱে তোমাৰ কি এটা এংগুলৰ ডিগ্রি আৰু ৰেডিয়ান মাপৰ মাজৰ সম্পৰ্ক আৰু সেই সম্পৰ্কটো হৈছে তোমাৰ পাই ৰেডিয়ান ইকুৱেল টু 180 ডিগ্রি অর্থাৎ আমি বুঝি পাম পাই মানে আসলে আমি কি বুঝি পাম অপরিমেয় সংখ্যা আর তা আমি হিসাব করতে পরিমেয় হিসাব ল কেনেকুৱাকে ল 22/7 অ্যাকচুয়ালি 22/7 ইজ নট এক্স্যাক্টলি দ্য ইরেশনাল নাম্বার হুইচ ইজ এ রেশনাল নাম্বার 22/7 আর হিসাব করার কারণে আমি 3.14 সামথিং বা তিনটা ডিজিট লৈকে মানে আফটার ডেসিমাল প্লেসেস 3 decimal places লৈকে আমি তাত গুচি যাওঁ হয়নে নহয় এইটো ফিজিক্সৰ ক্ষেত্ৰতো লাগিব আৰু মনত ৰাখিবা দেই পাইটো এনেকুৱা ইম্পৰ্টেণ্ট বস্তু নহয় যদি অকণমান ঘূৰিলেও তোমাৰ পাইৰ প্ৰয়োজন হ'ব সিমান ইমান ইম্পৰ্টেণ্ট বস্তু পাইটো যদিও ইৰেশ্যনেল নাম্বাৰ বিৰাট ইম্পৰ্টেণ্ট বস্তু নাও হিয়াৰ পাই ইজ দ্য ৰেডিয়ান মেজাৰমেণ্ট অফ এন এংগল এণ্ড পাই ইজ
इक्वल टू 180 डिग्री अर्थात पाई रेडियन माने হৈছে 180 डिग्री दैट सो व्हाई हे खुत्रे आमी एटा কথা কব পাৰো ওপৰত যদি তুমি এক নিলিখা নহয় তেতিয়া তুমি রেডিয়ান বুলি বুজি পাবা কাৰণ ডিগ্ৰী তো লিখাই যাব হয় না হয় पाई बाय टू माने यार टू रे डिवाइड करले कि मान पा 90 डिग्री अर्थात f समकोण 1 राइट एंगल मेजर्स इन द रेडियन मेजरमेंट ऑफ एन एंगल इज पाई बाय 2 दैट मींस आको इफ वी डिवाइड पाई बाय 3 जदि 3 रे डिवाइड करू देन यू गेट 60 डिग्री इफ वी डिवाइड इट बाय 4 देन वी गेट 45 डिग्री इफ वी डिवाइड इट बाय 6 देन वी गेट 30 डिग्री हे कारणे आमी 30 डिग्री और पाई बाय 6 these are equal are na units are measurements units of measurements bila belak belak hobo pare but ki hobo tumar it is equal angle de bujhabo je pi by 2 means 90 degree pi by 3 means 60 degree pi by 4 means 45 degree and pi by 6 means 30 degree right clear these are the relationship between and which is the prime relationship between the radian measurement of an angle and degree measurement of an angle so pi radian equal to 180 degree moi kiyo bare bare itu stress disu which is very important it play very important role in trigonometry itu beshi itu lagi thakibo bare bare lagi thakibo karan we have already familiar with the degree measurement of an angle ami degree measurement or logo familiar now newly we have learned about the today we have learned about the radian measurement of an angle I'm going to repeat this radian measurement of an angle that means ki gompaba tumi ei je tumar arc length to thaibo je kono angle arc length to jodi tumi radius re divide kori dia tetia hole tumi radian measurement of an angle baba je to hota angle to kintu center of pura he lobo lobo lebo belegot no hoy angle to thik ache so which is the theory part of the first section राइट और आम आज ये समय यह थियोरी तो आम कम्प्लीट कर ललो यू मैं कैसा आगते आम आगते जूम क्लास विषय आम डिस्कशन करके नतुनक जो एडमिशन लैसे जो आगर क्लास तो एटेन्ड करा ना क्या क्षेत्र करा ना तेनक स्टूडेंटे क्लास उपकृत हम ए क्लास तो पढ़ लगे शुनब लगे बुझ लगे ठीक है अच्छा मजदूर कथा कह दू सदा मन रखा दे थियोरी पार्ट तो विराट इम्पर्टेन्ट बस्तु मैथमेटिक्स क्षेत्रते हम जिको बस्तुर क्षेत्रते हम तो थियोरी पार्ट इज भेरी इम्पर्टेन्ट थियोरी तो विराट इम्पर्टेन्ट बस्तु ये बस्तुबूर आम शिकी এইবিলাকে বেসিক প্রিন্সিপলস আর আমি যে কোন বেসিক কনসেপশন এই বেসিক কনসেপশন বলি গলে বহুত এক ডাঙর বস্তু নহয় পাঠ্যপুথিত থকা বস্তুবিলাকে আসলে বেসিক কনসেপশন আমি তার ভিতর বস্তুবিলাক ইনহেরেন্ট বস্তুবিলাক গম পাব লাগিব যে একচুয়ালি কোনে কি বুঝাই আছে পাই বলি গলে কিয় আমি 180 ডিগ্রি বলি কম পাই বাই 2 ইজ ওয়াই 90 ডিগ্রি বুঝি পেছনে না কোর পরা পাই 2 আহি মেজারমেন্ট অফ এন এঙ্গল যে আমি আকো বেলেগকে পড়িব লগা হল কিয় হল তার সুবিধা কি অসুবিধা কি এই বস্তুবিলাক সামৰিয়ে গোটেই থিয়রিটো অঙ্কটো কি একচুয়ালি প্ৰেক্টিকেল অফ দ্য থিয়রি আমি প্ৰেক্টিকেলি তাক যদি থিয়রিটো ইমপ্লিমেন্ট কৰিব পাৰো অঙ্কটোৰ ক্ষেত্ৰত তাকে আমি কি বুলি কম প্ৰেক্টিকেল বুলি কম আমি একচুয়ালি মেথছৰ প্ৰেক্টিকেল বুলি গলে আমি অন বোর্ড বা অন পেপাৰ যিবোৰ আমি এক্সাৰচাইজ কৰি দিওঁ সেইবিলাক অঙ্কবোৰ সলভ কৰি থকাটোৱে তাৰ কাৰণে কি প্ৰেক্টিকেল বুজি পাইছা নে সেইকাৰণে থিয়রি পার্ট টু তো সবে গুরুত্ব দিবা সব ক্লাসর ক্ষেত্রতে থিয়রি পার্ট টু তোমালোকে গুরুত্ব দিবা এইটো ফিজিক্স কেমিস্ট্রি বায়োলজি ম্যাথমেটিক্স সবখিনি যিখিনি বস্তু দিজ আর দ্য প্রাইম সাবজেক্টস কারোবার স্ট্যাটিস্টিক্স আছে তো স্ট্যাটিস্টিক্স তো গুরুত্ব দিব লাগিব স্ট্যাটিস্টিক্স ইজ হাইলি রিলেটেড টু ম্যাথমেটিক্স এইটো সাবজেক্ট তো কোনোবাই লৈছে মই গম পাইছো তো তেওঁলোকেও ম্যাথমেটিক্স খন বেশি গুরুত্ব দিব লাগিব কারণ স্ট্যাটিস্টিক্স খুব লাভ হব হব সো আমি এই ভিডিওটো এখিনিতে আমি তার মানে সমাপ্ত করি আর নেক্সট আমি পার্ট টু আমি বনাম এতিয়া নেক্সট পার্ট টু আমি প্র্যাকটিক্যালি আমি গোটেইবোৰ স্টুডেন্টৰ কাৰণে এক্সাৰচাইজ টু আমি মুভ কৰিম হব ঠিক আছে থ্যাংক ইউ ফর জয়নিং নিউক্লিয়াস একাডেমী